নমস্কাৰ বন্ধু বান্ধৱীসকল, বিং এস্পাইৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী 4 নম্বৰ পাৰ্টটোৰ ওপৰত আলোচনা কৰিম। ইয়াত 20টা ইম্পৰ্টেণ্ট কুৱেশ্যনছ থাকিব। ইয়াৰ পূৰ্বতে মই এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী 3 নম্বৰ পাৰ্টলৈকে 3টা ভিডিঅ' আগবঢ়াইছোঁ। যদি আপোনালোকে চোৱা নাই তেনেহ'লে স্ক্ৰীণৰ সোঁফালে থকা এই বাটনটো ক্লিক কৰি চাই ল'ব পাৰিব, নতুবা ডেছক্ৰিপশ্যনত গৈও চাই ল'ব পাৰিব। যদিহে আপোনালোকে অসম চৰকাৰৰ অধীনৰ যিকোনো পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেনেহ'লে অসম ৰিলেটেড প্ৰায় 600ৰো অধিক কুৱেশ্যন সামৰি ভিডিঅ' বনাই তাৰ প্লে'লিষ্টসমূহ ডেছক্ৰিপশ্যনত দিয়া আছে। আপোনালোক ডেছক্ৰিপশ্যনত গ'লেই সেইসমূহ ভিডিঅ'ৰ প্লে'লিষ্ট পাব, তাত গৈ আপোনালোকে ভিডিঅ'সমূহ চাই ল'ব পাৰিব। অ'কে, চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ'। কুৱেশ্যন নম্বৰ 81, আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, আমি পাৰ্ট 3লৈকে 80টা কুৱেশ্যন ডিছকাছ কৰিছিলোঁ। অ'কে, দ্য হৰপ্পানস ডিড নট ন' দ্য ইউজ অফ হৰপ্পান ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ যিখিনি হৰপ্পানস লোক আছিলে সেই হৰপ্পান লোকসকলে কিহৰ ব্যৱহাৰৰ বিষয়ে জনা নাছিলে বা কোনটো মেটেল তেওঁলোকে ব্যৱহাৰ কৰা নাছিলে। অ'কে, কপাৰ, ব্ৰঞ্জ, গ'ল্ড নে আইৰণ? ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব আইৰণ। অ'কে, তেওঁলোকে আইৰণৰ ব্যৱহাৰৰ বিষয়ে জনা নাছিলে বা তেওঁলোকে আইৰণ ব্যৱহাৰ কৰা নাছিলে। অ'কে, দ্য হৰপ্পানস ডিড নট ন' দ্য ইউজ অফ আইৰণ। অ'কে, আইৰণ ৱাজ নট ডিছকভাৰ্ড বাই দ্য হৰপ্পান পিপলছ চিন্স ইট ৱাজ এ ব্ৰঞ্জ এজ চিভিলাইজেশ্যন। অ'কে, হৰপ্পান চিভিলাইজেশ্যনটো ব্ৰঞ্জ এজ চিভিলাইজেশ্যন বুলিও কোৱা হয়। চ' ইট হেড মেড মেনি মেটালজিকেল এডভান্স ইন কপাৰ এণ্ড ব্ৰঞ্জ বাট নট ইন আইৰণ। অ'কে, আইৰণৰ কোনো তাত মেটালজিকেল একো এডভান্সমেণ্ট হোৱা নাছিলে। তাত যিখিনি তেওঁলোকে সামগ্ৰী ব্যৱহাৰ কৰিছিলে, নিত্য নৈমিত্য যিখিনি সামগ্ৰী ব্যৱহাৰ কৰিছিলে, মেটেলিক সামগ্ৰী, সেইখিনি তেওঁলোকে প্ৰায় কপাৰ আৰু ব্ৰঞ্জৰ পৰাই নিৰ্মাণ কৰিছিলে। অ'কে, আইৰণৰ হৰপ্পান চিভিলাইজেশ্যনত কোনো ব্যৱহাৰ নাছিল। অপশ্যন ডি হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ, কুৱেশ্যন নম্বৰ 82, অফ দ্য ফলোয়িং হু হেজ বিন কনচিডাৰ্ড এজ এ গ্ৰামাৰিয়ান। অ'কে, তলৰ কোনজনক এজন গ্ৰামাৰিয়ান বুলি জনা যায়, কাক কনচিডাৰ কৰা হয় এজ এ গ্ৰামাৰিয়ান? শুদ্ধ উত্তৰটো হ'ব পতঞ্জলী। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, পতঞ্জলীক এজ এ গ্ৰামাৰিয়ান হিচাপে কনচিডাৰ কৰা হয়। অ'কে, নেক্সট চাইছোঁ কুৱেশ্যন নম্বৰ 83, অগ্নিমিত্ৰ ৱাজ দ্য হিৰ' অফ কালিদাসেছ। অগ্নিমিত্ৰ কালিদাসৰ কোনখন ড্ৰামাৰ এজন হিৰ' আছিলে? অ'কে, কোনখন নাটকৰ এজন হিৰ' হয় অগ্নিমিত্ৰ? ইয়াৰ আগৰ ভিডিঅ'টো আমি আলোচনা কৰিছোঁ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মালবিকাগ্নমিত্ৰম। অপশ্যন বি হ'ব শুদ্ধ উত্তৰ, মালবিকাগ্নমিত্ৰম যিখন ড্ৰামা আছিলে সেই ড্ৰামাখনৰ মেইন হিৰ'জনৰ নাম হ'ল অগ্নিমিত্ৰ, আৰু এই মালবিকাগ্নমিত্ৰম ড্ৰামাখন লিখিছিল কোনে? কালিদাসে। অ'কে, অপশ্যন বি হ'ব শুদ্ধ উত্তৰ। মই অলপ এক্সপ্লেনেশ্যন দি থৈছোঁ, আপোনালোকে দৰকাৰ হ'লে স্ক্ৰীনশ্বট মাৰি মাৰি যাব পাৰিব, এইখিনিত প্ৰয়োজন হ'ব। অ'কে, অগ্নিমিত্ৰ ৱাজ দ্য হিৰ' অফ কালিদাসেছ মালবিকাগ্নমিত্ৰম। অ'কে, মালবিকাগ্নমিত্ৰম দিছ ইজ এ সংস্কৃত প্লে, আৰু মালবিকাগ্নমিত্ৰম এইটো এটা সংস্কৃত প্লে হয়, এখন সংস্কৃত ড্ৰামা, আৰু মালবিকাগ্নমিত্ৰমৰ অৰ্থ হ'ল মালবিকা এণ্ড অগ্নিমিত্ৰ। অ'কে, মালবিকা হ'ল তাৰ হিৰইনগৰাকী ড্ৰামাখনৰ, আৰু অগ্নিমিত্ৰ হ'ল হিৰ'জন আমি জানিলোৱে। অ'কে, হুইচ ডিপিক্টছ অগ্নিমিত্ৰ এজ ইটছ হিৰ' এণ্ড মালবিকা ইজ এ মেইড ছাৰ্ভেণ্ট হুম অগ্নিমিত্ৰ ফলছ ইন লাভ। অ'কে, যাৰ লগত অগ্নিমিত্ৰ প্ৰেম হৈছিলে, মালবিকা আছিলে সেইগৰাকী, আৰু সেইগৰাকী হ'ল নাটকখনৰ হিৰইনগৰাকী। অ'কে, মালবিকাগ্নমিত্ৰম এখন সংস্কৃত, নামটোও সংস্কৃতে হয়, ড্ৰামাখনো সংস্কৃতত লিখা আছে মালবিকাগ্নমিত্ৰম, ইয়াৰ গোটেই যিটো সংস্কৃত টাৰ্মটোৰ অৰ্থ হ'ল মালবিকা এণ্ড অগ্নিমিত্ৰ। অ'কে, ইম্পৰ্টেণ্ট হয় মনত ৰাখিব, বুকছ এণ্ড অথৰ্ছত এইটো কুৱেশ্যন সুধি দিব পাৰে, কালিদাসৰ লিখা পুথি কোনখন হয় বুলি তলত দি দিব অপশ্যন, তাৰপিছত ছিলেক্ট কৰিব লাগিব। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 84, দ্য মাডাৰ অফ বৰ্ধমান মহাবীৰা ৱাজ এ, বৰ্ধমান মহাবীৰৰ মানে মহাবীৰৰ মাক কি আছিলে? অ'কে, মাকৰ নাম সোধা নাই একচুৱেলি, মাক কি আছিলে? অপশ্যনসমূহ আপোনালোকে চাই ল'লে গম পাব যে কি সুধিছে কথাটো একচুৱেলি কি হয়। শুদ্ধ উত্তৰটো কি হ'ব? লিটছবি প্ৰিন্সেছ, মৈৰাণ প্ৰিন্সেছ, চক্ৰা প্ৰিন্সেছ, নট এ মেম্বাৰ অফ দ্য ৰয়েল প্ৰিন্সেছ। অ'কে, ওপৰত যিকেইটা দিয়া আছে এইকেইটা আটাইকেইটা ৰয়েল ফেমিলিৰ হয়, গতিকে মহাবীৰৰ যিগৰাকী মাক, যিগৰাকী মাক আছিলে, মাক কোনটো ৰয়েল ফেমিলিৰ পৰা আছিলে সুধিছে। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কি? অপশ্যন এ হ'ব শুদ্ধ উত্তৰ, লিটছবি প্ৰিন্সেছ। অ'কে, লিটছবি তেওঁলোক বহুত ৰয়েল ফেমিলিৰ পৰা বিলং কৰে। অ'কে, বৰ্ধমান মহাবীৰা ৱাজ বৰ্ণ ইন এ ৰয়েল ফেমিলি টু কিং সিদ্ধাৰ্থ অফ ইক্সভানু ডাইনেষ্টি এণ্ড কুইন ত্ৰিশালা এ লিটছবি প্ৰিন্সেছ। আৰু মাকৰ নামটো যদি কি সোধে তেতিয়া হ'ব ত্ৰিশালা, আৰু ত্ৰিশালা আছিলে এগৰাকী লিটছবি প্ৰিন্সেছ, আৰু তেওঁৰ মহাবীৰৰ দেউতাকৰ নাম আছিলে সিদ্ধাৰ্থ, আৰু তেওঁৰ যিটো ডাইনেষ্টিটো আছিলে সেইটো হ'ল ইক্সভানু ডাইনেষ্টি। অ'কে, অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ, আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব দৰকাৰ হ'লে।
নেক্সট আছো কুৱেশ্যন নম্বৰ 85। বুদ্ধ ডেলিভাৰ্ড হিজ ফাৰ্ষ্ট চাৰ্মন এট। বুদ্ধই তেওঁৰ প্ৰথম ধৰ্মোপদেশ ক'ত প্ৰদান কৰিছিলে, ফাৰ্ষ্ট চাৰ্মন ক'ত ডেলিভাৰ্ড কৰিছিলে? খুব কমন কুৱেশ্যন, প্ৰায়ে সুধি থাকে, ভেৰি কমন কুৱেশ্যন। শুদ্ধ উত্তৰটো হ'ব সাৰনাথ, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। অ'কে, বুদ্ধ ডেলিভাৰ্ড হিজ ফাৰ্ষ্ট চাৰ্মন এট সাৰনাথ বিফৰ হিজ ফাইভ ডিচাইপলছ আফটাৰ দ্য টেন এনলাইটমেণ্ট এট বোধগয়া। বোধগয়াত যেতিয়া বুদ্ধদেৱে এনলাইনমেণ্ট লাভ কৰিছিলে, অ'কে, এনলাইনমেণ্ট লাভ কৰাৰ পিছতে তেওঁ সাৰনাথত প্ৰথম তেওঁ ধৰ্মপদেশ প্ৰদান কৰিছিলে, অ'কে, আৰু সেই ধৰ্মপদেশ প্ৰদান কৰিছিলে তেওঁ কাৰ ওচৰত? বিফৰ হিজ ফাইভ ডিচাইপলছ, তেওঁৰ পাঁচজন যে শিষ্য আছিলে, সেই শিষ্য পাঁচজনৰ সন্মুখত তেওঁ সেই ধৰ্মপদেশটো প্ৰদান কৰিছিল। অপশ্যন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ। বেদিক লিটাৰেচাৰ আৰু ৰিলিজিয়াছ মুভমেণ্টৰ পৰা এনচিয়েণ্ট হিষ্ট্ৰী প্ৰায় কুৱেশ্যন সুধি থাকে, আপোনালোকে ভালদৰে মন দি চাই যাব। নেক্সট আছো কুৱেশ্যন নম্বৰ 86। হুইচ অফ দ্য ফলোয়িং ইজ নট দ্য নেম অফ কৌটিল্য। তলৰ কোনটো কৌটিল্যৰ এটা নাম নহয়? এনেধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে যদি জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সাম দিব ছেক্ৰেটেৰিয়েটৰ, তেনেহ'লে অলপ চাই যাব, তাৰ এইখিনি কুৱেশ্যন প্ৰায় সোধে। যোৱাবাৰ এক্সামত তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে, এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ মানে অলপ ভিতৰৰ কুৱেশ্যনখিনি সুধিছে, বেদিক আৰু ৰিলিজিয়াছ মুভমেণ্টৰ কথাখিনি সুধিছে। অ'কে, হুইচ অফ দ্য ফলোয়িং ইজ নট দ্য নেম অফ কৌটিল্য, কৌটিল্যৰ তলৰ কোনটো নাম নহয়? চাণক্য, বিষ্ণুগুপ্তা, ধৰ্মেন্দ্ৰচাৰ্য এণ্ড দেৱগুপ্তা। অ'কে, চৰি, দেৱগুপ্তা ইয়াৰে শুদ্ধ উত্তৰটো হ'ব, অপশ্যন ডিয়ে হ'ব, দেৱগুপ্তা। দেৱগুপ্তা কৌটিল্যৰ এটা নাম নহয়, বাকী তিনিওটা কৌটিল্যৰে নাম হয়। অ'কে, কৌটিল্য ৱাজ বৰ্ণ এৰাউণ্ড 350 BC, 350 BC-ত তেওঁৰ কৌটিল্যৰ জন্ম হৈছিলে। হি ৱাজ দ্য চিফ আৰ্কিটেক্ট অফ মৌৰিয়ান এম্পায়াৰ। হি ৰথ অৰ্থশাস্ত্ৰ, অৰ্থশাস্ত্ৰ লিখিছিলে কৌটিল্য, এইটো মনত ৰাখিব। হি ইজ অলছো নৌন এজ ইণ্ডিয়ান মেকিয়াভেলি। আৰু এটা কথা, কৌটিল্যক লগতে ইণ্ডিয়ান মেকিয়াভেলি বুলিও জনা যায়। অ'কে, দেৱগুপ্তা কোন হয় সেইটো চাওঁ। দেৱগুপ্তা ৱাজ দ্য টাইটেল এজিউম বাই কনিষ্ক অফ কুষাণ ডাইনেষ্টি। অ'কে, এইটো কৌটিল্যৰ কোনো নাম নহয়, বাকী যিটো দেৱগুপ্তা হয়, দেৱগুপ্তাটো এটা কনিষ্কয়ে, কুষাণ ডাইনেষ্টিৰ যোনজন ৰজা আছিলে কনিষ্ক, কনিষ্কয়ে গ্ৰহণ কৰা এটা টাইটেল হয়। অ'কে, দেৱগুপ্তাটো কনিষ্কৰ এটা টাইটেল। দেৱগুপ্তা ৱাজ দ্য টাইটেল এজিউম বাই কনিষ্ক হু ৱাজ এ কিং অফ কুষাণ ডাইনেষ্টি। অ'কে, অপশ্যন ডি হ'ব ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট আছো কুৱেশ্যন নম্বৰ 87। দ্য বুদ্ধ এটেইন নিৰ্বাণা এট। অ'কে, বুদ্ধৰ যিটো মৃত্যু হৈছিলে, সেই মৃত্যুটোক নিৰ্বাণা বা মহাপৰিনিৰ্বাণা বুলিও কোৱা হয়, বা ডেথ। অ'কে, ডেথ বুলি নিদিয়ে, নিৰ্বাণাই দিয়ে, বা পৰিনিৰ্বাণা দিয়ে, বা মহাপৰিনিৰ্বাণা দিয়ে। অ'কে, বুদ্ধ এটেইন নিৰ্বাণা এট, নিৰ্বাণা মানে এতিয়া ক'ত মৃত্যু হৈছে সুধিছে, ডেথ ক'ত হৈছিলে সুধিছে একচুৱেলি। বুদ্ধ এটেইন নিৰ্বাণা এট কুশীনগৰ, অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ। কুশীনগৰত বুদ্ধৰ শেষ নিশ্বাস ত্যাগ কৰিছিলে, বুদ্ধৰ মৃত্যু হৈছিলে। অ'কে, অকণমান চাই লওঁ বুদ্ধৰ বিষয়ে। লৰ্ড বুদ্ধ ৱাজ বৰ্ণ এট লুম্বিনী নিয়েৰ কপিলাবস্তু। অ'কে, কপিলাবস্তু লুম্বিনী নগৰত বুদ্ধদেৱৰ জন্ম হৈছিলে। হিজ চাইল্ডহুড নেম ৱাজ সিদ্ধাৰ্থ। অ'কে, আফটাৰ এ লং মেডিটেশ্যন, 35 বছৰ তেওঁ মেডিটেশ্যন কৰাৰ পিছত, হি গট দ্য ট্ৰু নলেজ আণ্ডাৰ এ পিপল ট্ৰী এট বোধগয়া, য'ত নেকি তেওঁ, যাক কোৱা হয় এনলাইনমেণ্ট লাভ কৰিছিলে বুলি য'ত কোৱা হয়, বোধগয়াত তেওঁ এজোপা পিপল গছৰ তলত এনলাইনমেণ্ট লাভ কৰিছিলে বা ট্ৰু নলেজ লাভ কৰিছিলে। অ'কে, আফটাৰ ডেট হি বিকম বুদ্ধ হুজ মিনচ এনলাইটেড ওৱান। অ'কে, হিজ ডে হি ডেলিভাৰ্ড হিজ ফাৰ্ষ্ট চাৰ্মন, তেওঁ প্ৰথম যি ধৰ্মপদেশ প্ৰদান কৰিছিলে, সেয়া প্ৰদান কৰিছিলে সৰনাথত নিয়েৰ বানাৰসী এণ্ড গট নিৰ্বাণা এট কুশীনগৰ ইন ইষ্টাৰ্ণ UP। আৰু সেই নিশ্চা তেওঁক ত্যাগ কৰিছিলে বা নিৰ্বাণা লাভ কৰিছিলে বা মহাপৰিনিৰ্বাণা তেওঁ লাভ কৰিছিলে কুশীনগৰত, যোনখন ইষ্টাৰ্ণ UP-ত আছে। অ'কে, মনত ৰাখিব, বুদ্ধদেৱৰ জন্ম হৈছিলে লুম্বিনী, কপিলাবস্তুৰ ওচৰত নিয়েৰ কপিলাবস্তু, লুম্বিনী নগৰত বুদ্ধদেৱৰ জন্ম হৈছিলে। তেওঁৰ চাইল্ডহুড নেম আছিলে সিদ্ধাৰ্থ। 35 বছৰ মেডিটেশ্যন কৰাৰ পিছত তেওঁ বোধগয়াত এনলাইটমেণ্ট লাভ কৰিছিলে, এটেইন এনলাইনমেণ্ট বুলি যদি সোধে, এনলাইনমেণ্ট লাভ কৰিছিলে বোধগয়াত, যাক কোৱা হয় ট্ৰু নলেজ। আৰু ক'ত সুধিলে, এজোপা পিপল ট্ৰী তলত, পিপল গছৰ তলত তেওঁ এনলাইনমেণ্ট লাভ কৰিছিলে, সেই গছজোপা এতিয়াও পূজা কৰা হয়। অ'কে, আৰু যেতিয়া তেওঁ এনলাইনমেণ্ট লাভ কৰিছিলে, এনলাইনমেণ্ট লাভ কৰাৰ পিছতে তেওঁৰ নামটো বুদ্ধ হৈ গৈছিলে, যাক যাৰ মিনিংটো হ'ল এনলাইটেড ওৱান। আৰু তাৰপিছতে তেওঁ এটা ধৰ্মপদেশ প্ৰদান কৰিছিলে তেওঁ পাঁচজন শিষ্যৰ সন্মুখত সৰনাথত। অ'কে, আৰু সেইটোকে প্ৰায় সুধি থাকে যে তেওঁ ফাৰ্ষ্ট সৰনাথ কি, ফাৰ্ষ্ট ডেলিভাৰ্ড, হুৱেৰ হিজ ডেলিভাৰ্ড হিজ ফাৰ্ষ্ট সৰনাথ, মানে তেওঁ ক'ত প্ৰথম ধৰ্মপদেশ প্ৰদান কৰিছিলে, সেইটো প্ৰায় সুধি থাকে। আৰু বুদ্ধদেৱে তাৰপিছত মৃত্যুবৰণ কৰিছিলে ক'ত, কুশীনগৰত। অ'কে, মৃত্যুবৰণ ডেথ বুলি নিদিয়া, প্ৰায় নিৰ্বাণা বা মহাপৰিনিৰ্বাণা দিব। অ'কে, কুশীনগৰত মৃত্যু হৈছিলে। নেক্সট আছো কুৱেশ্যন নম্বৰ 88। অফ দ্য ফলোয়িং কুশান কিংছ হু এজিউম দ্য টাইটেল দ্য লৰ্ড অফ দ্য হোল ৱৰ্ল্ড। অ'কে,
চাই তলৰ অপশ্যনকেইটাৰ ভিতৰত তলৰ ৰজা কুশান ৰজাকেইজনৰ ভিতৰত কোনজন ৰজাই দ্য লৰ্ড অফ দ্য হোল ৱৰ্ল্ড টাইটলটো গ্ৰহণ কৰিবলৈ সক্ষম হৈছিলে বা কোনে লৰ্ড অফ দ্য হোল ৱৰ্ল্ড টাইটলটো লৈছিলে কি হ'ব শুদ্ধ উত্তৰটো হ'ব ভীমা কাডিস্পেচ অ'কে অপশ্যন বি হ'ব শুদ্ধ উত্তৰ ভীমা কাটফিচেছ চৰি কাডিস্পেচ নহয় কাটফিচেছ অপশ্যন বি হ'ব শুদ্ধ উত্তৰ ভীমা কাটফিচেছ ৱাজ এ কুশান এম্পায়াৰ এজন কুশান ৰজা আছিলে একৰ্ডিং টু দ্য ৰাবাটাক ইনস্ক্ৰিপশ্যন হি ৱাজ দ্য চন অফ ভীমা টাক্টো এণ্ড দ্য ফাদাৰ অফ কনিষ্ক আৰু কোনে আছিলে ভীমা কাটফিচেছ আছিলে কনিষ্কৰ দেউতাক আৰু তেওঁৰ দেউতা আৰু হেৰিয়ৰ ভীমা টাক্টোৰ পুত্ৰ আছিলে অ'কে আৰু তেওঁৱেই এই টাইটেলটো গ্ৰহণ কৰিছিলে যে লৰ্ড দ্য লৰ্ড অফ দ্য হোল ৱৰ্ল্ড অ'কে নামটো অলপ টান হয় আপোনালোকে মনত ৰখাই ল'ব ভীমা বুলিয়ে মনত ৰখাই ল'ব বাকীটো নিজে নিজে তেনেকৈ গম পাব ভীমা কাটফিচেছ কুশান ৰজা হয় আৰু তেওঁক ভীমা কাটফিচেছৰ দেউতাকৰ নাম হ'ল ভীমা টাক্টো এইটো কাটফিচেছ বুলি মনত ৰখাই ল'ব ভীমা কাটফিচেছৰ দেউতাকৰ নাম হ'ল ভীমা টাক্টো আৰু তেওঁ কনিষ্কৰ দেউতাক আছিলে ভীমা কাটফিচেছ কনিষ্কৰ দেউতাক আছিলে আকৌ আৰু তেওঁৱেই এই যিটো দ্য লৰ্ড অফ দ্য হোল ৱৰ্ল্ড টাইটেল আছিলে এই টাইটেলটো গ্ৰহণ কৰিবলৈ সক্ষম হৈছিলে অপশ্যন বি হ'ব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 89 দ্য কেপিটেল অফ কনিষ্কা এম্পায়াৰ ৱাজ কনিষ্ক সাম্ৰাজ্যৰ ৰাজধানী ক'ত আছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি শুদ্ধ উত্তৰটো হ'ব পেছাৱাৰ অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ অ'কে পেছাৱাৰত আছিলে কনিষ্ক সাম্ৰাজ্যৰ ৰাজধানী কনিষ্ক দ্য গ্ৰেট ৱাজ দ্য এম্পায়াৰ অফ দ্য কুশান ডাইনেষ্টি কুশান ডাইনেষ্টি এজন শ্ৰেষ্ঠ ৰজা আছিলে কনিষ্ক হি ইজ ফেমাছ ফৰ হিজ মিলিটেৰী পলিটিকেল এণ্ড স্পিৰিচুৱেল এচিভমেণ্টছ হিজ মেইন দ্য মেইন কেপিটেল অফ কনিষ্ক এম্পায়াৰ ৱাজ লোকেটেড এট পুৰুচাপুৰা অৰ পেছাৱাৰ ইন গান্ধাৰা অ'কে কেতিয়াবা পুৰুচাপুৰা বুলি দিব পাৰে নহ'লে পেছাৱাৰ বুলি দিব অপশ্যন বি হ'ব শুদ্ধ উত্তৰ মনত ৰাখি দিব পুৰুচাপুৰা বা পেছাৱাৰ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 90 আলেকজেণ্ডাৰ ৱাজ দ্য চন অফ ফিলিপ টু অফ আলেকজেণ্ডাৰ ফিলিপ টুৰ পুত্ৰ আছিলে আৰু তেওঁ ক'ৰ আছিলে তেওঁ আছিলে এজন মেচিডনিয়ান কিং অ'কে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ মেচিডনিয়া অ'কে হি ৱাজ দ্য চন অফ দ্য কিং অফ মেচিডন ফিলিপ টু এণ্ড হিজ ফৰ্থ ৱাইফ অলিম্পিয়াছ অ'কে আলেকজেণ্ডাৰৰ মানে দেউতাকৰ নাম আছিলে ফিলিপ টু আৰু তেওঁ এজন মেচিডনিয়া কিং আছিলে আৰু তেওঁৰ মাকৰ নাম আছিলে অলিম্পিয়াছ অ'কে অল্ড' ফিলিপ হেড ছেভেন অৰ এইট ৱাইফছ অলিম্পিয়াছ ৱাজ দ্য প্ৰিন্সিপাল ৱাইফ ফৰ চম টাইম লাইকলি বিকজ হি চি গেভ বাৰ্থ টু আলেকজেণ্ডাৰ অ'কে ফিলিপছটোৰ মানে ছয় বা ফিলিপছটোৰ সাত আঠগৰাকীমান পত্নী আছিলে তাৰ ভিতৰত অলিম্পিয়াছ এগৰাকী মানে মুখ্য ৱাইফ আছিলে বুলি ক'ব পাৰি কাৰণ তেওঁ আলেকজেণ্ডাৰক জন্ম দিছিলে অ'কে অপশ্যন চি হ'ব শুদ্ধ উত্তৰ মেচিডনিয়া নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 91 দ্য ফৰ্থ বুদ্ধিষ্ট কাউন্সিল ৱাজ হেল্ড এট চতুৰ্থখন বুদ্ধিষ্ট কাউন্সিল ক'ত অনুষ্ঠিত হৈছিলে অ'কে এনেই কাশ্মীৰত হৈছিলে এইটো আপোনালোকেও জানে প্ৰায়ে জানে সকলোৱে জানে কাশ্মীৰত হৈছিলে বুলি কিন্তু কাশ্মীৰৰ কোনখন জেগাত হৈছিলে সেইটোৱে প্ৰায় সুধি থাকে কিন্তু কাশ্মীৰ বুলি নিদি এনেকৈ দিলে অকণমান খেলিমেলি লাগি যাব পাৰে গতিকে ভালদৰে চাই যাব শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অ'কে কুণ্ডলবন অ'কে কুণ্ডলবনত হৈছে কাশ্মীৰৰ এইটো ঠাই কুণ্ডলবন ফৰ্থ বুদ্ধিষ্ট কাউন্সিলখন কুণ্ডলবনত হৈছিলে দ্য ফৰ্থ বুদ্ধিষ্ট কাউন্সিল ৱাজ হেল্ড এট কুণ্ডলবনা অফ কাশ্মীৰ ইন 72 AD আণ্ডাৰ দ্য পেট্ৰনেছ অফ কুশান কিং কনিষ্ক অ'কে কনিষ্কৰ তত্বাৱধানত এই যিখন চতুৰ্থ বুদ্ধিষ্ট কাউন্সিল হৈছিলে সেইখন কুণ্ডলবন কাশ্মীৰৰ কুণ্ডলবনত অনুষ্ঠিত হৈছিলে 72 AD অ'কে অপশ্যন চি শুদ্ধ উত্তৰ নেক্সট আছে কুৱেশ্যন নম্বৰ 92 হুইচ অফ দ্য ফলোয়িং ইজ নৌন এজ দ্য জেইন টেম্পল চিটি অ'কে তলৰ কোনখন ঠাইক জৈন টেম্পল চিটি বুলি কোৱা হয় জৈন ধৰ্মৰ জৈন টেম্পল চিটি বুলি কোৱা হয় শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব গিৰিনাৰ অপশ্যন এ হ'ব শুদ্ধ উত্তৰ গিৰিনাৰ অ'কে দ্য গ্ৰুপ টেম্পলছ অফ জৈনজিম আৰ চিটুৱেটেড অন দ্য গিৰিনাৰ মাউণ্টেইনছ ইন দ্য জুনাগড় ডিষ্ট্ৰিক্ট অফ গুজৰাট অ'কে দে আৰ টেম্পলছ অন দ্য হিল চেক্ৰেট টু দ্য দিগম্বৰা এণ্ড দ্য চেতম্বৰা ব্ৰাঞ্চেছ অফ জৈনিজিম অপশ্যন এইটোৱে শুদ্ধ অ'কে যিটো বহুত মানে জৈনিজিমৰ প্ৰায়খিনি এই গ্ৰুপ অফ টেম্পল জৈনিজিম যোনকেইটা আছে গিৰিনাৰ মাউণ্টেইনত আছে আৰু গিৰিনাৰটো আছে ক'ত গুজৰাটত অ'কে ভাৰতৰ জুনাগড় ডিষ্ট্ৰিক্ট অফ গুজৰাট অ'কে দিজ দেৰ আৰ টেম্পলছ অন দ্য হিলছ চেক্ৰেট টু দিগম্বৰ আৰু চেতম্বৰ চেতম্বৰ মাউণ্টেইনছ অফ জৈনিজিম আৰু এই টেম্পলকেইটা প্ৰায় দিগম্বৰ আৰু চেতম্বৰ জৈনিজিমৰ দুটা ব্ৰাঞ্চ আছে এই ব্ৰাঞ্চ দুটাৰ প্ৰায় চেক্ৰেট টেম্পলছ বুলি কোৱা হয় চেক্ৰেট মানে হ'ল পবিত্ৰ অ'কে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ
नेक्स्ट आसो क्वेश्चन नम्बर 93 देस वाज द मदर अफ बर्धमान महावीर मैं बर्धमान महावीर माकर नाम कि खुदी इतना बर्धमान महावीर माकर नाम हूँ त्रिशाला आम अपना आगत पाई ओके बर्धमान महावीर वाज बोर्न इन ए रॉयल फैमिली टू किंग सिद्धार्थ अफ इक्ष्वानु डायनेस्टी एंड द क्वीन त्रिशाला अफ लिच्छवी प्रिंसेस ओके माकर नाम तो हूँ त्रिशाला और देवक नाम हूँ सिद्धार्थ मन रख और त्रिशाला एगी लिच्छवी प्रिंसेस लिच्छवी खूब रॉयल फैमिली है नेक्स्ट आज क्वेश्चन नम्बर 94 हु एमंग द फॉलोइंग इज नॉट एसोसिएटेड विथ मेडिसिन इन एंशियंट इंडिया तलर कौन जन मैं मेडिसिन पुरान प्राचीन भारत मेडिसिन जड़ित ना हु एमंग द फॉलोइंग इज नॉट एसोसिएटेड विथ मेडिसिन इन एंशियंट इंडिया शुद्ध उत्तर तो हम कि शुद्ध उत्तर तो हम ऑप्शन सी ओके भास्कराचार्य ऑप्शन सी इज द करेक्ट आंसर भास्कराचार्य वाज नॉट रिलेटेड और नॉट एसोसिएटेड विथ द मेडिसिन इन एंशियंट इंडिया भास्कराचार्य कौन है तो एजन इंडियन मेथमेटिशियन और एस्ट्रोनमर आसे गति के मेडिसिन जड़ित नए बाकी तीन अप्शन जी दिया आसे धनवंतरी सुश्रुता और सरक्का ये इंडियन मेडिसिन जड़ित है कि भास्कराचार्य हि वाज एन इंडियन मेथमेटिशियन एंड एस्ट्रोनमर व्हाइल रेस्ट अफ द नेम्स वेर एसोसिएटेड विथ मेडिसिन फील्ड ओके नेक्स्ट आज क्वेश्चन नम्बर 95 द सका एरा वाज फाउंडेड बाय ओके अपना सका एरा तो यार सी गई है क्वेश्चन चाहिए सका एरा कने कार दिन प्रतिष्ठा करहम रजार कौन जन आहम रजार दिन सका एरा एस्टाब्लिश होती है ओके इतना इंडिया सका एरा कौन जन आहम रजार कौन सरी कौन जन रजार दिन स्टार्ट होती है शुद्ध उत्तर तो हम कि शुद्ध उत्तर तो हम कनिष्क ओके कनिष्क दिन सका एरा स्टार्ट होती है ऑप्शन बी हम शुद्ध उत्तर ओके द सका एरा वाज फाउंडेड बाय कनिष्क कनिष्क वाज द एम्पायर अफ कुषाण डायनेस्टी इन द सेकेंड सेंचुरी हि एसेंडेड द थ्रोन इन 78 AD एंड दिस डेट वाज यूज एज द बिगिनिंग अफ द सका कैलेंडर एरा ओके कनिष्क एजन माने कुषाण डायनेस्टी एजन श्रेष्ठ रजा आसिले आरु तेउ जेतिया 78 AD सिंहासन ग्रहण करिसिले राजपाट ग्रहण करिसिले हेइ दिनटुर पराय सका एरार आरम्भणि हुआ हिसाबे आरम्भणि हिसाबे व्यवहार करा हय ओके सका कैलेंडर एरार आरम्भणि हिसाबे व्यवहार करा हय 78 AD परा ओके माने जेतिया तेउ राजपाट ग्रहण करिसिले ऑप्शन बी हबो शुद्ध उत्तर कनिष्क नेक्स्ट आसो क्वेश्चन नम्बर 96 कनिष्क वाज द फॉलोअर अफ कनिष्क कार फॉलोअर आसिले कि हबो शुद्ध उत्तर कनिष्क वाज द फॉलोअर अफ महायानाजिम ओके महायानाजिम मन रख बुद्धिजिम दूटा भाग भाग करता हूँ हिनायना और आन तो हूँ महायाना गति के कनिष्क महायानाजिम बुद्धिजिम भाग महायानाजिम महायानाजिम फलोवर आसे ओके कनिष्क वाज द फलोवर अफ महायानाजिम और द न्यू थियरी अफ बुद्धिजिम ओके महायाना मीन्स द ग्रेटर वेरिकल इट रेफार्स टू द पाथ अफ द बुद्धिस्ट सेकिंग कम्प्लीट एनलाइटमेंट फर द बेनिफिट अफ अल सेलियन बीइंगस अल्सो कल्ड बुद्धित्व वेरिकल्स ऑप्शन डी शुद्ध उत्तर महायानाजिम यू महायना और हिनायना दूटा बुद्धिजिम भाग है कनिष्क दिन में भाग कर कनिष्क महायानाजिम फलोअर्स ओके और महायानाजिम महायानाजिम अर्थ तो हूल द न्यू थियरी अफ बुद्धिजिम और यार अर्थ तो हूल कि हुईच मीन्स ग्रेटर वेरिकल अल्सो कल्ड बुद्धिस्ट वेरिकल नेक्स्ट आज क्वेश्चन नम्बर 97 ओके बर्धमान महावीर डाइट एट बर्धमान महावीर डाइट मृत्यु कत हो ओके महावीर मृत्यु कत हो महावीर मृत्यु कत पाभपुरी ओके ऑप्शन ए हम शुद्ध उत्तर ओके इन 468 BC ओके महावीर पास्ट एवे एट द एज अफ 72 इन पाभपुरी नियर बिहार शरीफ इन बिहार हि वाज द लास्ट अफ द 24th तीर्थंकर्स 24 जन तीर्थंकर्स आसे जैनजिम आम जानू तारे जीजन एक शेषर जन 24 जन तीर्थंकर्स नाम तीर्थंकर नाम हूल महावीर बर्धमान और 72 बस बयस मृत्यु पाभपुरी बिहार एटुकु ठाई पाभपुरी नाम एटुकु ठाई मृत्यु और किमान ख्रीष्टपूर्व मृत्यु मृत्यु 468 BC ओके ऑप्शन ए हम शुद्ध उत्तर पाभपुरी नेक्स्ट आसो क्वेश्चन नम्बर 98 द नंदा डायनेस्टी वाज एस्टाब्लिश बाय नंदा डायनेस्टी कोने प्रतिष्ठा करिसिले नंदा डायनेस्टी प्रतिष्ठा करिसिले कोने महापद्मा नंदा ऑप्शन सी हबो शुद्ध उत्तर महापद्मा नंदा वाज एस्टाब्लिश द नंदा डायनेस्टी ओके हि वाज द फाउंडर अफ द नंदा डायनेस्टी महापद्मा नंदा ऑप्शन सी हबो शुद्ध उत्तर
नेक्स्ट आसो क्वेश्चन नंबर 99 ऑफ द फॉलोइंग हु इज कॉल्ड इंडियास मेकियाभेली ओके इम्पोर्टेन्ट है इंडियास मेकियाभेली क्या जाना जाए चार भर कौन क्या जाना जाए अश्व घोष पतंजलि कौटिल्य बना क्या जाना जाए शुद्ध उत्तर हम कौटिल्य कौटिल्यक इंडियास मेकियाभेली जाना जाए क्यों जाना जाए कौटिल्यस अर्थशास्त्र इज ए प्रेस्क्रिप्टिव टेक्स डेट लेज आउट अफ रूल्स एंड नर्म्स फर सकसेसफुल रानिंग ए स्टेट एंड कंडक्टिंग इंटरनेशनल रिलेशंस ओके कौटिल्यर जिखन अर्थशास्त्र आसिले हेखन एखन प्रेस्क्रिप्टिव टेस्ट है जिखनत एई एखन केनेदरे एखन सक्सेसफुली एखन स्टेट रानिंग करिब पारि आरु केनेदरे इंटरनेशनल रिलेशन बोर बजाय राखिब पारि तार बिषये उल्लेख उल्लेख करा आछे कौटिल्य हेज बीन कॉल्ड द इंडियास मेकियाभेली बिकज हिज राइटिंग्स हेव ए पॉलिटिकल प्रेगमेटिज्म हुइच इज सिमिलर टू डेट अफ मेकियाभेलीज वर्क ओके अपशन सी हम शुद्ध उत्तर कौटिल्यर जिखिनि माने कौटिल्य कौटिल्यर जिखिनि राइटिंग आसे राइटिंगखिनि जिखिनि पॉलिटिकल प्रेगमेटिज्म आसे हेखिनि प्राय मेकियाभेलीर जिखिनि राइटिंग्स आसे तार लगत प्राय सिमिलार हय हेबाबे कौटिल्यक इंडियास मेकियाभेलीजिम इंडियास मेकियाभेली बुलि कोआ हय ओके आरु मेकियाभेली कि बुक लिखिसिला बुकखनर नाम रखि लिबो एटा इंडिका नामर पुथिखन लिखिसिला मेकियाभेली हेतु खुदि थाके नेक्स्ट आसु क्वेश्चन नम्बर 100 एन्ड द लास्ट क्वेश्चन अफ द भिडिओ हु वाज रेफार्ड टू एज अमृताघाटा बाय द ग्रीक्स ओके इम्पर्टेन्ट क्वेश्चन है क्या ग्रीक सकले अमृताघाटा बुली कय बा रेफार करा है ओके हु वाज रेफार्ड टू एज अमृताघाटा बाय द ग्रीक्स शुद्ध उत्तर तो हम कि बिंदुसारा ऑप्शन सी इज द करेक्ट आंसर बिंदुसारा ओके बिंदुसारा वाज द सन अफ चंद्रगुप्त मौर्य एंड वाज द सेकेंड मौर्यन एम्पायर अफ इंडिया बिंदुसारा चंद्रगुप्त मौर्यर पुत्र आसिल आरु तेउ मौर्यन डायनेस्टीर सेकेंड जन रूलार आसिल ओके हि वाज अल्सो नोन एज अमृत सतेज इन ग्रीक लैंग्वेज एंड अमृत घाटा इन संस्कृत लैंग्वेज हुईच मीन्स स्लेयार्स अफ अल एनिमीज मैं सको शत्र घटक क्या है ओके स्लेयार्स अफ अल एनिमीज ओके फोए टू द एनिमीज मैं के इनक अमृत घाटा तो ग्रीक लैंग्वेज अमृत घाटा भी नक अपन मैं दी थोड़ा एक्सप्लेनेशन तो सौ अमृत सतेज भी क्या है ग्रीक लैंग्वेज और अमृत घाटा भी क्या है संस्कृत लैंग्वेज ओके के दी पे मिनिंग सूद पे कौन लैंग्वेज कि सोधा है कौन कि रेफार कर दी पे ओके और आज भिडियो इमें सामरीसूँ जो अपना भिडियो चाय भल पासे भिडियो लाइक कर दी और बंधु बान्धवर मजद भिडियो शेयर कर दी और जो चेनेल्ट इतने सबसक्राइब करा ना तेहले चेनेल सबसक्राइब कर लगभग और बंधु बान्धवीको कब चेनेल अलग शेयर कर दी और परवर्त पर्यात इार पिछर पार्टूम दीबले चेस्ा करम और भिडियो शेष लेकिन चार सकते धन्यवाद।